এবার নাগরিকত্ব সংশোধনী ও আইন খনি নেলাগে, ও আইন খনি নেলাগে, এই খনি আইন কেরাসিন ঢালি জ্বলাই দে জ্বলাই দে। সংশোধিত নাগরিকত্ব আইনক লৈ অব্যাহত প্রতিবাদ, হাতে হাতে ব্যানার পোস্টার লৈ উদাত্ত ঘোষণা, আমি নামানো কা, কৰবাত যদি নাম গায় প্রতিবাদ, কৰবাত কবিতাৰে প্রতিবাদ, উজনিৰ পৰা নামনিলৈ কাৰ বিৰুদ্ধে জনতাৰ হুংকাৰ, এই দৃশ্য তিতাবৰৰ, এ জে ৱাই চি পিৰ উদ্যোগত আয়োজিত প্ৰতিবাদী সমদলত জনতাৰ হুংকাৰ, দিল্লী আৰু দিছপুৰৰ চৰকাৰক সকিয়নি জোৰকৈ জাপি নিদিব সংশোধিত নাগৰিকত্ব আইন। প্ৰতিবাদত অংশগ্ৰহণ কৰি এ জে ৱাই চি পিৰ সাধাৰণ সম্পাদক পলাশজ্যোতি চাংমাইৰ ঘোষণা, তীব্ৰৰ পৰা তীব্ৰতৰ হ'ব কা বিৰোধী আন্দোলন। কা বাতিল নোহোৱালৈ কোনো পৰিস্থিতিতে থমকি নৰয় আন্দোলন। এই যে আন্দোলন, সেই আন্দোলন কিন্তু ৰজা ঘৰে যেনেধৰণে প্ৰচাৰ কৰিছে যে এখন ৰাজনৈতিক ক্ষেত্ৰ তৈয়াৰ কৰিবৰ কাৰণে কৰা কিন্তু আন্দোলন নহয়। এই আন্দোলন কেৱল অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে কৰা আন্দোলন। ৰাইজে যেনেধৰণে আগবঢ়াই দিব, তেনেধৰণে আমি আন্দোলনকাৰীয়েও সেই পথেৰে যাব লাগিব। কা বিৰোধী আন্দোলনত সমাজৰ সকলো স্তৰৰ লোকক অংশগ্ৰহণৰ আহ্বান জনালে এ জে ৱাই চি পিৰ সাধাৰণ সম্পাদকগৰাকীয়ে। গণহুংকাৰ কাৰ্যসূচীত তিতাবৰৰ পৰা চৰকাৰলৈ এ জে ৱাই চি পিৰ বাৰ্তা, বৃহত্তৰ অসমীয়া জাতি বিভাজনৰ প্ৰচেষ্টা সফল নহ'ব। ৰাইজে বিচক্ষণ ৰাজনৈতিক নেতা আমি অহা দিনবিলাকত বিচাৰি উলিয়াব লাগিব। স্বাভাৱিকতে ৰজাঘৰে এইকেইদিন বিৰাট উৎসাহী হৈছে, এইকাৰণে উৎসাহী হৈছে যে যেতিয়াই বিকল্প ৰাজনৈতিক দল গঠন কৰা, কুচকাৱাজ কৰা বুলি কৈছে, বা বিভিন্ন ধৰণৰ চিন্তাশীল ব্যক্তিসকলে বিকল্প ৰাজনীতিৰ কথা কয়, জনসাধাৰণে বিকল্প ৰাজনীতিৰ কথা কৈছে, এইকাৰণেই কৈছে যে আমি বিজেপিক কেতিয়াও আৰু ভোট দিব নোৱাৰো। বিজেপি, কংগ্ৰেছ, এ জি পি, কাকোৱে যদি আমি ভোট দিব নোৱাৰো, কাক ভোট দিম? সেইকাৰণে বিকল্প ৰাজনীতিৰ কথা ওলাইছে। কলিয়াবৰত নাম গাই কাৰ বিৰুদ্ধে আইসকলৰ প্ৰতিবাদ, পৰম্পৰাগত সাজত ঢোল বজাই বজাই চৰকাৰক জগোৱাৰ চেষ্টা, গণসমাৱেশত কা বিৰোধী আন্দোলনৰ পৰা এক ইঞ্চিও পিছুৱাই নহাৰ সংকল্প গ্ৰহণ কৰা হয়। ইফালে নলবাৰীত সদৌ অসম ছাত্ৰ সন্থাৰ গণ অনশন কাৰ্যসূচী, কা বাতিলৰ লগতে আছু কৰ্মীক প্ৰহাৰ, সাংবাদিকক দুৰ্ব্যৱহাৰৰ প্ৰতিবাদত আছুৰ গণ অনশন কাৰ্যসূচী, ৰাতিপুৱা 6 বজাৰ পৰা বিয়লি 4 বজালৈ চলা গণ অনশনৰ মাজেৰে আছুৱে দিলে কাৰ বিৰুদ্ধে গৃহস্থিতিৰ বাৰ্তা, কবিতাৰ মাজেৰেও প্ৰতিবাদ সাব্যস্ত কৰি চৰকাৰক হুংকাৰ দিলে সৰ্বস্তৰৰ জনতাই। কা আমি নামানো যা, সহন্দ মনলৈ নাই আমাৰ ভয়, বন্দুক বেয়নেট কন্দু আগ্ৰেছ একোলৈকে নাই আমাৰ এধানিও সংঘয়। নতুন বছৰৰ ষষ্ঠ দিনাও এইদৰে ৰাজ্যৰ বিভিন্ন স্থানত দেখা গ'ল কা বিৰোধী প্ৰতিবাদ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।